নমস্কার মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানৰ ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ দিনলিপি অনুষ্ঠানৰ মূল সহযোগী ৰূপে আছে ময়ুৰী চৌধুৰী হয় ধন্যবাদ জনাইছো অতনু ভূঞা এই মুহূৰ্তত দিনলিপি চাই থকা সকলো দৰ্শকক স্বাগতম জনাইছো দিনলিপিত আমি তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে লৈ আগবাঢ়ো আজিও আমাৰ তিনিটা হেডলাইন থাকিব অহা শনিবাৰে প্ৰধানমন্ত্ৰী মোদীয়ে শপত গ্ৰহণ কৰিব এন ডি এৰ উচ্চস্তৰীয় সূত্ৰ আজি এই তথ্য সদৰি কৰিছে ইপিনে এই মুহূৰ্তত নতুন দিল্লীত ইণ্ডিয়ান এলায়েন্সৰ বৈঠকৰ সমাপ্তি ঘটিছে এই বৈঠকতো বিজেপিৰ বিৰুদ্ধে তেওঁলোকৰ কাম অব্যাহত ৰাখিব বুলি ঘোষণা কৰা হৈছে দ্বিতীয়তে সদ্যসমাপ্ত লোকসভা নিৰ্বাচনত ৰাজ্যখনত হিমন্ত বিশ্ব শৰ্মাৰ সপক্ষে প্ৰচণ্ড ঢৌ আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে হিমন্ত বিশ্ব শৰ্মাৰ সপক্ষে ৰাজ্যত ব্যাপক হাৰত ভোটদান হৈছে এতিয়া বিশ্লেষণ কৰি দেখা গৈছে 94টা সমষ্টিত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে বিপুল ভোটত বিজয়ী হৈছিল এই 96টা ভোটৰ সমষ্টিৰ হিন্দু বেল্টৰ কোনটো সমষ্টিত কিমান ভোটক বিজেপিৰ মিত্ৰগোষ্ঠী আগবাঢ়িছে তাৰ বিতং ব্যাখ্যা আজি অনুষ্ঠানত কৰা হ'ব লগতে গৌৰৱ গগৈ বিজয়ী হ'ল এতিয়া গৌৰৱ গগৈ বিজয়ৰ আঁৰৰ ৰহস্য কি গৌৰৱ গগৈ সপক্ষে ঢৌ আছিল জানো কিয়নো দেখা গৈছে যোৰহাটৰ নিচেই কাষতে থাকি লাগি থকা কাজিৰঙা সমষ্টিত কংগ্ৰেছ পাৰ্টী বিজয়ী হ'ব নোৱাৰিলে যোৰহাটৰ কাষতে লাগি থকা ডিব্ৰুগড় সমষ্টিত কংগ্ৰেছ সমৰ্থিত পাৰ্টীৰ অৱস্থা কাহিল হ'ল কিন্তু গৌৰৱ গগৈ বিপুল ভোটত বিজয়ী হ'ল এতিয়া গৌৰৱৰ এই বিজয়ৰ আঁৰৰ ৰহস্য কি বিজেপিৰ কোনোবাই সহায় কৰিছিল নেকি এই বিষয়ে আমি বিতং কথা পাতিম দৰ্শকক ইয়াতে জনাওঁ দিনলিপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তু কভাৰ ষ্টৰি হিচাপে লওঁ আজিও থাকিব আমাৰ কভাৰ ষ্টৰি অৱশেষত লোকসভা নিৰ্বাচনৰ ফলাফল ওলাল এই ফলাফলক কেন্দ্ৰ কৰি এতিয়া বিশ্লেষণ আৰম্ভ হৈছে বিজেপিৰ ভিতৰচৰাত বিজেপিয়ে দাবী কৰিছে আজিৰ তাৰিখত যদিহে বিধানসভাৰ নিৰ্বাচন হ'লহেঁতেন তেন্তে বিজেপি মিত্ৰজোঁটে আসন লাভ কৰিলেহেঁতেন 94খন নিৰ্বাচনী ফলাফলৰ অন্তত সমগ্ৰ তথ্য বিশ্লেষণ কৰাৰ পাছত নিশ্চিত হৈছে যে ৰাজ্যজুৰি এইবাৰ বিজেপিৰ সপক্ষে প্ৰচণ্ড ঢৌ আছিল হিন্দু বেল্টত অভাৱনীয় হাৰত বিজেপিয়ে প্ৰায় প্ৰতিটো সমষ্টিতেই অগ্ৰগতি লাভ কৰিছে কোনটো সমষ্টিত বিজেপিৰ অগ্ৰগতি কিমান 94টা সমষ্টিৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতংভাৱে আলোচনা কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই 24 ঘণ্টাৰ আগলৈকে ইণ্ডিয়ান এলায়েন্সৰ অংশীদাৰ দলসমূহে দাবী কৰিছিল যে এইবাৰ চৰকাৰ কংগ্ৰেছৰ নেতৃত্বটো হ'ব পাৰে ইয়াৰ বাবে ব্যাপক তৎপৰতা দেখুওৱা হৈছিল এন ডি এৰ লগত থকা জনতা দল ইউনাইটেড অৰ্থাৎ নীতিশ কুমাৰৰ দল চন্দ্ৰবাবু নাইডুৰ দলক টানি আনি কংগ্ৰেছে চৰকাৰ গঠন কৰাৰ আঁচনি তৈয়াৰ কৰিছিল কিন্তু সেয়া সম্ভৱপৰ নহ'ল এন ডি এ চৰকাৰ গঠন কৰাটো নিশ্চিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰি প্ৰধানমন্ত্ৰী হিচাপে পদত্যাগ কৰিছে এতিয়া কেয়াৰটেকাৰ প্ৰধানমন্ত্ৰী থাকিব খবৰ অনুসৰি অহা শনিবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব কিছু সময়ৰ আগতে এন ডি এৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈ যায় এই বৈঠকত এন ডি এৰ অংশীদাৰ দলসমূহে অংশগ্ৰহণ কৰে এই বৈঠকত অসমৰ পৰা অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ প্ৰতিনিধিও যায় অসম গণ পৰিষদৰ সভাপতি অতুল বৰাক দেখা গৈছিল ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োক দেখা গৈছিল এইদৰে চিৰাগ পাছোৱানৰ পৰা আৰম্ভ কৰি চন্দ্ৰবাবু নাইডুক যিসকল যাক কংগ্ৰেছে বিচাৰিছিল চন্দ্ৰবাবু নাইডুৱে এই বৈঠকত অংশগ্ৰহণ কৰে নীতিশ কুমাৰ অংশগ্ৰহণ কৰে আৰু সকলোৱে এন ডি এৰ সমৰ্থনত থকাৰ কথা উল্লেখ কৰে এয়া চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰক একেলগে প্ৰধানমন্ত্ৰী মোদীৰ সৈতে দেখা গৈছে এই বৈঠকত প্ৰধানমন্ত্ৰী মোদীক এন ডি এৰ নেতা হিচাপে নিৰ্বাচিত কৰা হয় অৰ্থাৎ নৰেন্দ্ৰ মোদীয়ে দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হ'ব আৰু অহা শনিবাৰে পুৱা 8 বজাত প্ৰধানমন্ত্ৰী মোদীয়ে শপত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে বুলি বিজেপিৰ উচ্চস্তৰীয় সূত্ৰই জানিবলৈ দিয়ে এই বৈঠকত পুনৰ কৈছোঁ অসম গণ পৰিষদৰ সভাপতি অতুল বৰাক আমি দেখা পাইছোঁ ইয়াৰ উপৰিও প্ৰমোদ বড়ো উপস্থিত আছিল এয়া প্ৰমোদ বড়ো প্ৰধানমন্ত্ৰীৰ সৈতে বৈঠকত উপস্থিত থাকে এইখিনি সময়তেই অসম গণ পৰিষদৰ ফালৰ পৰা আজি প্ৰধানমন্ত্ৰী সাক্ষাৎ কৰা হয় লগত প্ৰমোদ বড়ো থাকে ইউ পি পি এলৰ ফালৰ পৰা অতুল বৰা আৰু প্ৰমোদ বড়োৱে এইদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক শুভেচ্ছা জ্ঞাপন কৰে আৰু একেলগে এন ডি এৰ অংশীদাৰ দলসমূহৰ সভাপতিসকলে এইদৰে কেমেৰাৰ সন্মুখত প'জ দিয়ে এই বৈঠক সংক্ৰান্তত অতুল বৰা আৰু প্ৰমোদ বড়োৰ প্ৰমোদ বড়োৰ ভাষ্য আছিল এই ধৰণৰ আৰু সকলোৱে তেওঁ ইয়াক
অভিনন্দন জানাইছে তেওঁৰ সবল নেতৃত্বত আজি এনডিএৰ বাবে এই মেচ ভিক্টৰিটো সম্ভৱ হৈছে আৰু খুব কম দিনৰ ভিতৰতে নিশ্চয় এখন নতুন চৰকাৰ দেশবাসী দেখিবলৈ পাব কিমানটা আমি আহিছোঁ আজি প্ৰমোদ বড়ো ডাঙৰীয়া আহিছে ময়ো আহিছোঁ আমি দুয়োগৰাকী আজি এনডিএৰ বৈঠকত উপস্থিত আৰু সেইখিনি কথা আপোনালোকে একেবাৰে নিশ্চয় গম পাব ভালকৈ সম্বৰ্ধনা জনাইছোঁ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই প্ৰধানমন্ত্ৰী দায়িত্ব গ্ৰহণ কৰিবলৈ গৈ আছে এইটো এটা ঐতিহাসিক হয় আৰু যোৱা দুটা বছৰত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিখিনি মিছন আৰু ভিজন ল'লে বা কাম কৰিলে ইয়াত ভাৰতৰ সকলো জাতি জনগোষ্ঠীৰ সকলো নাগৰিকৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আশা দিশা আৰু ভৰসাৰ নিচিনা হৈছে এন ডি এৰ বৈঠকত আজি অংশগ্ৰহণ কৰে তেলেগু দেশমৰ মুৰব্বী চন্দ্ৰবাবু নাইডু চন্দ্ৰবাবু নাইডু পূৰ্বে ইণ্ডিয়া এলায়েন্সত আছিল কিন্তু শেহতীয়াভাৱে এন ডি এৰ অংশীদাৰ হয় আৰু অন্ধ্ৰপ্ৰদেশত চৰকাৰ গঠন কৰিবলৈ সক্ষম হয় ঠিক তেনেদৰে ইণ্ডিয়া এলায়েন্সত আছিল পূৰ্বে নীতিশ কুমাৰ কিন্তু নিৰ্বাচনৰ পূৰ্বে ইণ্ডিয়া এলায়েন্স ত্যাগ কৰি এন ডি এত যোগদান কৰে নীতিশ কুমাৰে নীতিশ কুমাৰেও আজি এন ডি এত অংশগ্ৰহণ কৰে আৰু তেওঁলোকে কংগ্ৰেছৰ লগত যোৱাৰ কথা অস্বীকাৰ কৰে চন্দ্ৰবাবু নাইডু সোধা হৈছিল যে আপোনালোকৰ সমৰ্থন এন ডি এৰ লগত থাকিব নে ইণ্ডিয়া এলায়েন্সৰ লগত থাকিব নাইডুৱে কৈছিল আমি সদায় এন ডি এৰ লগত আছোঁ থাকিম আৰু ভৱিষ্যতেও থাকিম How can we contest elections if you are not a part of NDA? Three parties combined we collected. Why you got that doubt? I don't know. Sir, how was the meeting? How was the meeting, sir? Good. And sir, what about portfolios? Sir, anything? Portfolios, sir? Sir, any portfolio? Ipina Aji Khondhia, Mallikarjun Kharge's bakhogriyot onusthito hoy India Alliance-or boithok. Boithokor dishyo eya. মল্লিকাৰ্জুন খাৰ্গেৰ ঘৰত ইণ্ডিয়া এলায়েন্সৰ বৈঠক অনুষ্ঠিত হয় এই বৈঠকত এয়া এন ডি এৰ বৈঠক নহয় ইণ্ডিয়া এলায়েন্সৰ বৈঠকৰ কথা ক'ব বিচাৰিছোঁ ইণ্ডিয়া এলায়েন্সৰ বৈঠক এয়া এই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হয় যে বিজেপিৰ বিৰুদ্ধে ইণ্ডিয়া এলায়েন্সে যেনেকৈ যুঁজি আছিল অদূৰ ভৱিষ্যতেও তেনেকৈ যুঁজিয়ে থাকিব আৰু মোদীৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ পিছত পৰৱৰ্তী কাৰ্যপন্থা ইণ্ডিয়া এলায়েন্সে গ্ৰহণ কৰিব বুলি আজি বৈঠকে সিদ্ধান্ত গ্ৰহণ কৰে